চৌদিশে হত্যা হিংসা অসূয়াৰ বিপৰীতে এখন অপৰাধমুক্ত বিশেষ গাঁৱে দৃষ্টি কাঢ়িছে সকলোৰে প্ৰতিদিনেই অপৰাধজনিত বিভিন্ন ঘটনা পৰিঘটনাই আৱৰি ৰখা সমাজ ব্যৱস্থালৈ এই বিশেষ গাঁওখনে আনিছে ইতিবাচক বতৰা ওঠৰশ সাতাৱন্ন চনতে স্থাপিত যোৰহাটৰ মৰিয়নিৰ বেটপাৰী শ্যাম গাঁৱত আজিলৈকে হোৱা নাই এটাও অপৰাধ প্ৰজন্মৰ পিছত প্ৰজন্মই গাঁওখনত শান্তিৰেই বসবাস কৰি আহিছে গাঁওখনৰ কোনো এজন ব্যক্তিয়ে আজিলৈকে যাবলগীয়া হোৱা নাই আদালত অথবা আৰক্ষী থানালৈ যাৰ বাবেই এতিয়া এই গাঁওখন সকলোৰে চৰ্চাৰ কেন্দ্ৰবিন্দু এই গাঁওখনে এতিয়া দৃষ্টিক আকৰ্ষণ কৰিছে সকলোৰে এই গাঁওখন স্থাপিত হোৱাৰ পিছৰে পৰা আজিলৈকে এটাও অপৰাধজনিত ঘটনা গাঁওখনত সংঘটিত হোৱা নাই এগৰাকী ব্যক্তিও গাঁওখনৰ যাব লগা হোৱা নাই আদালত কিম্বা আৰক্ষী থানালৈ যাৰ বাবেই এতিয়া এখন অপৰাধমুক্ত গাঁৱলৈ ৰূপান্তৰিত হৈছে এই গাঁওখন